মানুহ মই মানুহ এজন মানুহ হিচাপে এজন মানুহক মই সহায় কৰিব পাৰোঁ যদি মোৰ ইমানখিনি অৰ্থ থাকে। যে ঈদৰ দিন বুলি মোৰ মনতে ল'লে যে পথচাৰী মানুহকেইজনক মই চুলি দাড়ি কটাই শান্ত ভাল কাপোৰ পিন্ধাই মই অলপ চিৰশান্তি লওঁ। মানুহ হিচাপে এইখিনি কৰিব লাগে নহয় জানো। আজি কৰিলোঁ মানে তেওঁ এক নম্বৰতে চুলি কটাইছোঁ, গা ধুৱাইছোঁ আৰু আপোনাৰ নতুন কাপোৰ সাজ পিন্ধাইছোঁ, চেণ্ডেল দিছোঁ, লগতে কিবা এটা পইচাও দিছোঁ। যোনে পইচাৰ হিচাপ নিকাচ জানে তাক পইচা দিছোঁ, যোনে নাজানে তাক পইচা দিয়া নাই, বাছ খুৱাই মেলি পঠাইছোঁ। চাওক ধৰ্মৰ নামত যিখিনি কৰে তেওঁলোকৰ মানৱতাটো সিমানটোৱে আছে নেকি? যদি ধৰ্মৰ নামত মানুহে কাজিয়া কৰে, আজি ধৰ্মটো মই চোৱা নাই, এইজনৰ নাম কি আছে মই নাজানো, কিন্তু জানো বিহাৰী সম্প্ৰদায়ৰ মানুহ হ'ব কিন্তু নাম নাজানো। কিন্তু আজি হিন্দু মুছলিম, হিন্দু মুছলিম লৈ পেলাই এক শ্ৰেণী মানুহে এইটো ৰাজনৈতিক নাফা লয় আৰু ধৰক সেইটো ৰাজনীতি মেটাৰটো আমাৰ বিশেষ হেৰি নহয়, কিন্তু হিন্দু মুছলিম লৈ পেলাই এক শ্ৰেণী মানুহে অলপ বিতৰ্ক কৰে। কিন্তু মই ভাবোঁ মানুহ মানুহে আজি যদি মই ব্লাড দিব যাওঁ এজন মানুহক, হিন্দু মানুহ হ'ল বুলি কি মুছলিমৰ ব্লাড বুলি তাত কোনো চিনাকি আছে জানো? একোতো চিনাকি নাই। তে মই যিটো হস্পিটেলত গৈ মোৰ চিকিৎসা হয় তাতকৈ হিন্দু মুছলিম বুলি ক'ব পাৰে জানো? ক'ব নোৱাৰে। তে মই মানুহক সমগ্ৰ পৃথিৱীৰ দেশবাসী মানুহক মই এইটোৱে কওঁ, মানুহক লৈ ৰাজনীতি নকৰক, মানুহক লৈ হিন্দু মুছলিম লৈ পেলাই কোনো বিতৰ্ক নানক, মানুহ মানুহ হিচাপে মিলি থাকিব দিয়ক। আমি আজিও মিলি থাকিম, কালিও থাকিম, পৰহি মই দুনিয়াৰ পৰা গুচিও যাব পাৰোঁ, তাৰ কোনো সমান্তল সময় নাই। তে মানুহ হিচাপে মানুহ সৰু হওক ডাঙৰ হওক লগত মিলা পিতা হিচাপে লগত ধুনীয়াকৈ থাকি যাওঁ, সেয়াই কামনা কৰোঁ। আৰু গোটেই দেশবাসীক মানে এইটোৱে জনাওঁ যে আপোনালোকৰ যোগেদি যে মানুহ মানুহৰ লগত কোনো ভেদভাৱ নাৰাখি ভাই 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 ককা হিচাপে দাদা ভতিজা হিচাপে যদি মানৱতা মানি ৰাখি চলে তে মানুহে মিলা পিতাটো এটা খুব সুন্দৰ হৈ থাকিব। মানুহে এইটোৰ ওপৰত মানুহে ভৰসা কৰিব যেন নাই, মানুহৰ প্ৰতি মিল আছে।